হাতত বন্দুক ললে ক্ষমতাত বলিয়ান হয় একাংশ খাকি পোশাকধারী। রাজপথত বন্দুক দেখুৱাই লকাপত আৰক্ষী জোৱান। চানমাৰি রাজপথত এজন আৰক্ষী জোৱানৰ দাদাগিৰি। নিশা চানমাৰিৰ পিয়লি ফুকন নগৰত খুড়ামত্ত আৰক্ষী জোৱানৰ তাণ্ডৱ। চানমাৰি থানাৰ কনিষ্টবল নিকুঞ্জ মেধি অস্ত্ৰ দেখুৱাই হত্যাৰ ভাবুকি স্থানীয় লোকক। মই একজন অনুপ শর্মাক মোক দম দিছিলে, গতিকে মই এই দমটোৰ কাৰণে মই পক্ষপাতি নহয়। আৰু সেইকাৰণে মই আজি স্থানীয় ৰাইজক জনাব বিচাৰিছোঁ যে আগন্তুক দিনত এনেকুৱা ধৰণৰ যাতে পুলিচ প্ৰশাসন বিষয়াৰ মাজত কিবা যদি আছে তো তেনেকুৱা মানুহক যাতে আৰ্মছ নিদিয়ে। এই অভিযোগ প্ৰথম নহয়। ইয়াৰ পূৰ্বেও অটো চালক এজনক গুলিয়াইছিল আৰক্ষী জোৱান নিকুঞ্জয়। নিকুঞ্জ মেধি হা তেওঁ অলৰেডি আমাৰ পিয়লি ফুকন নগৰত আজি বহুত দিন আগতে এটা ক্ৰাইমো কৰিছিলে। তেওঁ এজন আমাৰ অটো চালকক গুলিয়াই দিছিলে, তেতিয়া তেওঁৰ পিষ্টলটো আমি জানাত গভৰ্ণমেণ্টে লৈ গৈছিলে। স্থানীয় লোকৰ এজাহাৰৰ ভিত্তিত নিকাই চানমাৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত জোৱানজনক আৰু সমগ্ৰ ঘটনা তদন্ত আৰম্ভ কৰিছে মহানগৰ আৰক্ষীয়ে। চানমাৰি পুলিচ ষ্টেচনত এটা কমপ্লেইন লঞ্চ কৰিছে, তাৰ ভিত্তিত চানমাৰি পুলিচ ষ্টেচন কেচ নম্বৰ 555/2020 ৰেজিষ্টাৰ কৰা হৈছে আৰু নিকুঞ্জ মেধিক গ্ৰেপ্তাৰ কৰা হৈছে আৰু আমাৰ ইনভেষ্টিগেশ্যন চলি আছে। এনেধৰণৰ ক্ষমতাৰ দাগীত বলিয়ান হোৱা খাকি পোচাকদীৰ হাতত জনসাধাৰণ কিমান সুৰক্ষিত সেয়া এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন। ববিতা গগৈ ৰিপৰ্ট, প্ৰাগ নিউজ,